তিনিকোনীয়া মাটিৰ যুগ কেনেকৈ উলিয়াই আলোচনা কৰোঁচোন আহক ধৰি লওক আমাক এনেকৈ এটুকুৰা তিনিকোণীয়া মাটি দি থৈছে তাৰ এ বি চি তিনিওটা চাইডৰে যোখ আমাক দি দিছে ধৰি লৈছোঁ এ চাইডৰ যোগ এশ পোন্ধৰ ফুট আৰু বি চাইডৰ যোখ হৈছে আঠান্নব্বৈ ফুট আৰু চি ছাইডৰ যোখ হৈছে এইটি চেভেন সাতাশী ফুট গতিকে আমাক তিনিওটা ছাইডৰে যোগ দি দিলে আৰু এই মাটিটুকুৰা আমি হিচাপ উলিয়াব লাগে তাৰ কাৰণে কিছু ফৰ্মুলা আছে প্ৰথমে আমি কি কৰিব লাগিব এই প্লটটোৰ ছেমি পেৰিমিটাৰ চেমি পেৰিমিটাৰ উলিয়াব লাগিব ছেমি পেৰিমিটাৰক অসমীয়াত কয় অৰ্ধ পৰিসীমা তাৰমানে আমি অৰ্ধ পৰিসীমা উলিয়াব লাগিব মই লিখি দিছোঁ ইয়াতে অৰ্ধ পৰিসীমা এতিয়া অৰ্ধ পৰিসীমাক এছ আখৰে আমি বুজাইছোঁ এছ মিনছ ছেমি পেৰিমিটাৰ আৰু ইয়াৰ কাৰণে কি কৰিব লাগিব ইয়াৰ তিনিওটা ছাইডৰ যোগ এ প্লাছ বি প্লাছ চি আৰু তাক দুইৰে শৰণ কৰিব লাগিব গতিকে এতিয়া আমি এ বি চিৰ ভেলুকেইটা পাতি লওঁ এৰ যুগ আছিলে এশ পোন্ধৰ ঠিক সেইদৰে বিৰ যুগ আছিলে আঠানব্বৈ আৰু চিৰ যুগ আছিলে সাতাশী গতিকে ইয়াক আমি দুইৰে শৰণ কৰিব লাগিব এতিয়া আমি তিনিওটাৰে যোগ যদি আমি যোগ কৰোঁ তেতিয়াহ'লে আমি কিমান পাম থ্ৰী হাণ্ড্ৰেড পাম আৰু ইয়াক দুইৰে শৰণ কৰিলে আমি পাম এশ পঞ্চাছ গতিকে আমি কি পালোঁ যে ছেমি পেৰিমিটাৰ যাক আমি এছ আখৰে বুজাইছোঁ তাৰ মান হৈছে এশ পঞ্চাছ ফুট গতিকে আমাৰ ছেমি পেৰিমিটাৰ আমি প্ৰথমে উলিয়াই ললোঁ এতিয়া এটা ফৰ্মুলা আছে সেই ফৰ্মুলটোক হিৰণছ ফৰ্মুল নামেৰে জনা যায় কিয়নো হিৰণ নামৰ এজন বিজ্ঞানী এই ফৰ্মুলাটো ট্ৰায়েংগুল বা এনেকুৱা তিনিকোণীয়া বস্তুৰ জোখৰ কাৰণে উলিয়াইছিল আৰু সেই ফৰ্মুলাটো হ'ল এনেকুৱা ৰুট অ'ভাৰ এছ এছ মানে হৈছে চেমি পেৰিমিটাৰ আৰু এছ মাইনাছ এ এছ মাইনাছ বি আৰু এছ মাইনাছ চি এইটো হ'ল ফৰ্মুলা আৰু গোটেইখিনি ডাটা অলৰেডি আমাৰ হাতত আছে এতিয়া আমি এই ফৰ্মুলাটোৰ মতে কি কৰিব লাগিব সংখ্যাখিনি পাতি দিব লাগিব এতিয়া এছ এছৰ ভেলু আমি উলিয়াই ৰাখিছিলোঁ এশ পঞ্চাছ ফুট গতিকে আমি ইয়াত কিমান পাতিম এশ পঞ্চাছ তাৰপিছত পুৰণ চীন আৰু এই যিটো এছ এছৰ ভেলু কিমান আছিলে এশ পঞ্চাছ এশ পঞ্চাছ বিয়োগ এৰ কিমান এশ পোন্ধৰ এশ পোন্ধৰ তাৰপিছত পুৰণ এছৰ ভেলু পুনৰ এশ পঞ্চাছ আৰু বি ভেলু কিমান আছিলে আঠান্নব্বৈ আঠান্নব্বৈ আমি এইখিনি পাতিলোঁ ঠিক সেইধৰণে এছৰ ভেলু এশ পঞ্চাছ আৰু চি কিমান আছিলে এইট্টি চেভেন গতিকে আমি গোটেইখিনি সংখ্যা এই ফৰ্মুলাটোত আমি বঢ়াই ল'লোঁ এতিয়া আমি কি কৰিম এইখিনি আমি ছ'লভ কৰিব লাগিব এশ পঞ্চাছ পূৰণ এশ পঞ্চাছৰ পৰা যদি আমি এশ পোন্ধৰ বি কৰোঁ তেতিয়াহ'লে আমি কিমান পাম থাৰ্টি ফাইভ পাম ঠিক সেইদৰে এশ পঞ্চাছৰ পৰা আঠান্নব্বৈ বিয়োগ কৰিলে আমি পাম ফিফটি টু আৰু ঠিক সেইদৰে এশ পঞ্চাছৰ পৰা এইট্টি চেভেন যদি আমি বিয়োগ কৰোঁ ছিক্সটি থ্ৰী পালোঁ আমি এতিয়া এই গোটেইখিনি আমি কি কৰিব লাগিব পূৰণ কৰিব লাগিব আপোনালোকে কেলকুলেটৰ ব্যৱহাৰ কৰিব পাৰিব যিহেতু সংখ্যাবিলাক সৰহ আৰু ডাঙৰ গতিকে এতিয়া আমি যদি এই গোটেই সংখ্যাখিনি এশ পঞ্চাছ পূৰণ পঁয়ত্ৰিছ পূৰণ বাৱন পূৰণ তেষষ্ঠি এই গোটেইখিনি যদি আমি পূৰণ কৰোঁ তেতিয়াহ'লে আমি কিমান পাম ওৱান ছেভেন ওৱান নাইন নাইন জিৰ' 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 গতিকে আমি এটা ভেলু পালো এতিয়া কি হ'ল এই যিটো ৰুট অভাৰ আছে এইডালাক আঁতৰাব লাগিব তেতিয়াহ'লে কেলকুলেটৰ মাৰি যদি আমি ইয়াৰ ৰুট অভাৰটো আঁতৰাওঁ তেতিয়াহ'লে আমি কিমান ভেলু পাম ফ'ৰ ওৱান ফ'ৰ ছেভেন পইণ্ট ওৱান ছিক্স স্কোৱাৰ ফুট আৰু এই ভেলুটো এপ্ৰক্স এপ্ৰক্স বুলি এইকাৰণেই কৈছো যে পইণ্ট ওৱান বা পইণ্ট টুৰ একদম মাইনৰ কম বেছি আমাৰ ইফাল সিফাল থাকিব পাৰে গতিকে সেইটো আমি এপ্ৰক্স ভেলু বুলি কৈছোঁ গতিকে আমি এই মাটি টুকুৰাৰ যাৰ যুগ এশ এইফালে এশ পোন্ধৰ ফুট বিৰফালে আঠান্নব্বৈ আৰু চিফালে সাতাশী ফুট আছিলে আমি স্কোৱাৰ ফুট হিচাপত কিমান পালোঁ চাৰি হেজাৰ এশ সাতচল্লিছ দশমিক এক ছয় স্কোৱাৰ ফুট মাটি আমি পালোঁ এতিয়া যদি আমি ইয়াক লেচালৈ দিওঁ তেতিয়াহ'লে আমি এটা কথা মই পেলাব লাগিব যে এক লেচা মাটিত কিমান বৰ্গ ফুট মাটি থাকে গতিকে এক লেচা মাটিত কিমান বৰ্গ ফুট থাকে এশ চৌৰাল্লিছ বৰ্গ ফুট বা স্কোৱাৰ ফুট মাটিত থাকে গতিকে আমি এই বস্তুটোক যদি লেচালে নিওঁ তেতিয়াহ'লে কি কৰিব লাগিব আমি এইখিনিতে পাতি লৈছোঁ ফ'ৰ ওৱান ফ'ৰ চেভেন পইণ্ট ওৱান ছিক্স ইয়াক এশ চৌৰাল্লিছেৰে শৰণ কৰিব লাগিব এশ চৌৰাল্লিছৰে শৰণ কৰিলে এই গোটেই মাটিখিনি ক'লৈ গুচি যাব লেচালৈ গুচি যাব এতিয়া যদি আমি এইখিনি আমি হৰণ কৰোঁ তেতিয়াহ'লে কি হ'ব আমি ইয়াৰ ভেলুটো কি পাম টুৱেণ্টি এইট দশমিক ছেভেন নাইন লেচা তাৰমানে আঠাইছ দশমিক সাত ন লেচা মাটি আমি পালোঁ যদি এই মাটিখিনিক পুনৰ আমি কঁঠালি নিওঁ তেতিয়াহ'লে কঁঠাল দিলে কি হ'ব এক কথা মাটিত আকৌ কিমান থাকে এক কঠা মাটিত সমান বিশ লেচা গতিকে এই হিচাপত যদি আমি মুখে মুখে ইয়াক উলিয়াব উলিয়াবলৈ যাওঁ তেতিয়াহ'লে কি হ'ব ইয়াৰ আঠাইছৰ পৰা যদি আমি বিছ উলিয়াই আনো তেতিয়াহ'লে বিছত কিমান হ'ব একথা হ'ব তেতিয়াহ'লে কিমান হ'ব বিছত হৈ গ'ল একথা আৰু আঠাইছৰ পৰা বিছ উলিয়াই আনিলে আমাৰ থাকি গ'ল কি এইটো বস্তু যে এইট পইণ্ট চেভেন নাইন লেচা গতিকে আমি ইয়াতে এইট পইণ্ট চেভেন নাইন লেচা এইখিনিতে লিখিব পাৰোঁ গতিকে দেখিলোঁ যে এই ট্ৰাইংগল শ্বেপ মাটি টুকুৰাৰ ফাইনেলি আমি লেচা হিচাপত আমি কিমান পালোঁ আঠাইছ দশমিক সাত ন লেচা মাটি পালোঁ আৰু কথা হিচাপত আমি কিমান পালোঁ এক কথা আঠ দশমিক সাত ন লেচা মাটি পালোঁ গতিকে লেচা হিচাপত হৈছে আঠাইছ দশমিক সাত ন লেচা আৰু যদি ইয়াকে আমি কথাত কওঁ তেতিয়াহ'লে কিমান হ'ব এক কথা আঠ দশমিক সাত ন লেচা গতিকে আমি কি কৰিলোঁ এই ফৰ্মুলাটোৰ দ্বাৰা অতি সহজে এনেকুৱা ট্ৰাইংগল শ্বেপৰ মাটিৰ জোখ আমি উলিয়াব পাৰোঁ কঁঠাল লেচা বা আমি যদি বৰ্গ ফুটত লাগে তেতিয়াহ'লে আমি এইটো পালোঁ এইটো হ'ল বৰ্গ ফুটৰ হিচাপ যিকোনো জোখত আমি মাটিৰ হিচাপ কৰিব পাৰিম আশা কৰিছোঁ আপোনালোকে কথাখিনি বুজি পাইছে আৰু যদি ভিডিঅ'টো সহায় হ'ব বুলি ভাবিছে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিব ধন্যবাদ